So, namaskar dorkhokol. Apnaloke hokole sai ase Dipankar hoite mor YouTube channel Fulfill Your Dream. Aji mor hoite ase Asha bordoloi baido. Ami hokole sai ase Asha bordoloi bar bortoman obhinito Anjali dharabaikhon. Aru ji hokole agor interview to apnaloke swa nai, moi tolor description or link disu apnaloke tolot sabo pare. Ami Anjalir upor bohut kini kotha patisilu Asha bordoloi hoite Asha bar hoite. So, eti aisu amar bohut janibo bisoy. Asha bordoloi eta kotha khudim baro moi like ot আপুনি যেতিয়া কলেজত পঢ়ি আছিলে আপোনাৰটো দেখিবলৈ বহুত মৰম লগা বুলি বহুতে কয় এইটো মই স্বীকাৰ কৰো বাৰু থ্যাংক ইউ বাপৰে এইটো মানে ছোৱালী মানুহৰ কাৰণে ডাঙৰ কমপ্লিমেণ্ট মানে একদম সাংঘাটিক আৰু মানে এই মাজতে কওঁ মানে এই মই ৰিলছবোৰ খুব চাই থাকোঁ দেই মই নকৰোঁ সেইটো কাৰণে সবৰে গালি খাই খাই মাজে মাজে দুই এটা ৰিলছ কৰোঁ আৰু এই মাজতে মানে হেৰিৰ এটা ৰিলছ চাইছোঁ মানে উৎপল আৰু আমাৰ প্ৰিয়মৰ তাৰমানে খুব গালি পাৰি পাৰি আহি পেলাই কয় তেতিয়া উৎপলে মানে কয় আৰু ৰিলছ শ্বুট কৰে তই ধুনীয়াৰ কাৰণে যিকোনো কবি নেকি লগে লগে ছোৱালীজনী এক্সপ্ৰেশ্যনটো পালে মানে সলনি হৈ যায় মানে কিমান ভাল লাগে ছোৱালী মানুহৰ কাৰণে ধুনীয়া শব্দটো কমপ্লিমেণ্ট আছিলে এটা কমপ্লিমেণ্টে এজনী ছোৱালীৰ দিলটো মানে পুৰা গলি গলি যাব পাৰে বাৰু আপুনি যেতিয়া কলেজত পঢ়ি আছিলে তেতিয়া মই একদম যিটো কথা আজিলৈকে কোনে কেতিয়াও আপুনি শ্বেয়াৰ কৰা নাই বা কোনেও জনা নাই অকণমান আজি মই অকণমান জানিব বিচাৰিছোঁ কেনেকুৱা ধৰণৰ প্ৰপ'জেল অহা নাছিলে ডাইৰেক্ট প্ৰপ'জেল কথাই সুধিছোঁ মই প্ৰপ'জেলছটো বহুত আহিছিলে মই মিছা কথা নকওঁ কলেজ বুলি নহয় কোন কলেজত পঢ়ি আছিলে তেতিয়া আপুনি নগাঁও কলেজত পাছ কৰি অহা স্কুলীয়া দিনৰ পৰাই যথেষ্ট প্ৰপ'জেল পাইছিলোঁ কিন্তু স্কুলত মেট্ৰিক পাছ নকৰালৈকে এইবোৰ সোমোৱা নাছিলোঁ আৰু নোৱাৰিছিলোঁ কাৰণ আমাৰ ঘৰখনক সকলোৱে চিনি পায় মোক চিনি পায় কাৰণ মই তেতিয়া অভিনয়তকৈও গানত বেছি জড়িত হৈ আছিলোঁ গতিকে চবেই চিনি পায় ভয় এটা লাগে যে ঘৰখনৰ সন্মান বা ক'ৰবাত কাৰোবাৰ ল'ৰাৰ লগত কথা পাতিলে ঘৰত যদি কয় কাৰণ বহুত দিনলৈকে আমি বহুত ডাঙৰলৈকে মাৰ চৰ খাইছোঁ মানে গতিকে দাদাৰ চৰ খাইছোঁ গতিকে মানে সেইকাৰণে ভয় লাগে কিন্তু কলেজত অহাৰ পিছত দেখিলোঁ যে দেখোন চবেই দেখোন একদম পেৰ পেৰ হৈ কথা পাতে আৰু তেতিয়া যৌৱন একদম ভালো লাগে এইটো এনেকুৱা ধৰণৰ ফিলিংছ এটা আৰু মই এটা কথা কওঁ যে মোৰ কলেজখনৰ সন্মুখতে আছে এছ পি অফিচটো আৰু আমাৰ পৰিয়ালৰ প্ৰায়ভাগ কেৱল দাদা মোৰ আৰু দুই এজনৰ বাহিৰে দাদা ইঞ্জিনিয়াৰ মই ধৰি লওক অভিনয়ৰ লগত জড়িত বা এতিয়া ৰাজনীতিলৈ নতুনকৈ আহিছোঁ বা দুই এজনৰ বাহিৰে বাকী সকলো পুলিচৰ লগত জড়িত মোৰ দেউতা পুলিচৰ মোৰ বৰদেউতাৰ ল'ৰা পুলিচৰ মোৰ মানে বাই ডাঙৰ বাইদেউ এছ পি অফিচত কৰে চব মানে গতিকে কি আমাৰ পুলিচৰ পৰিয়াল মানে মোৰ খুৰা পুলিচৰ তেওঁ এনকাউণ্টাৰত ঢুকাইছে কামপুৰত গতিকে মানে সন্মুখতে এছ পি অফিচটো গতিকে খুব ভয় লাগে যে মই যদি কোনোবা ল'ৰাৰ লগত খোজকাঢ়ি যাওঁ বা ৰিক্সাত যাওঁ বা যদি পটকৈ দেখে আৰু মোৰ ওপৰত ইমান চকু আছিলে কলেজতে মোৰ মাহীৰ ল'ৰাটো পঢ়িছিলে নীলকমল সি মানে কি কৰে সি নিজে ঠিকে উৎপাত কৰিব কিন্তু আহি আহি সদায় মোক চেক কৰে মই কি কৰিছোঁ কিনো দৰকাৰ আছিলে হয়নে কিন্তু সি নিজে কৰে ঠিকে কৰে সি সেইবোৰ সদায় মানে একদম সদায় আৰু মাহীৰ ছোৱালীকেইজনীও তাতে পঢ়িছিলে গতিকে মই খুব সংযম হৈ থাকিবলগীয়া হৈছিলে কিন্তু বিৰাট মন যায় দেই যে মানে ৰাম মোৰ যদি কোনোবা এটা বয়ফ্ৰেণ্ড থাকিলেহেঁতেন এনেকৈ মই ছায়েন্সৰ যিটো পাৰ্ট আছিলে তাৰ বেক চাইডৰ বেলকনিত বহিলোঁহেঁতেন মোৰ ষ্ট্ৰীম আৰ্টছৰ আছিলে ছায়েন্সৰ ফাললৈ মানে বেক চাইডৰ বাৰাণ্ডাখনত মানে খুব বহে মানে কাপল বিৰাট মন যায় এবাৰতো মোক এজন ল'ৰাই প্ৰপ'জেল দিলে মই মানে ক'ব নোৱাৰাকৈ মোৰ এগৰাকী ফ্ৰেণ্ড আছে এতিয়াও তাইৰ লগত মোৰ খুব ক্ল'জ সম্পৰ্ক ইলা ইলাই ময়ে থাকোঁ মানে আৰু কোনো নাই পিছলৈ আমাৰ গ্ৰুপটো অকণ ডাঙৰ হ'ল যদিও ডে ওৱানৰ পৰা ইলাই মই ইলা থাকোঁতে সেই ল'ৰাজনে আহি মোক প্ৰপ'জেল দিলে মই মানে কি ক'ম কি নক'ম এনেকুৱা ধৰণৰ এক্সপ্ৰেশ্যন ভালো লাগিছে মনো গৈছে সেই এক্সপ্ৰেশ্যনটো ল'ৰাজনে মানে ইয়েছ বুলি ভাবি ল'লে ভাবি লোৱাৰ পিছত মানে বেলেগ ধৰণৰ মোৰো এটা বেলেগ অনুভূতি আৰু হা মানে ধৰি লওক আমাৰ নগাঁও কলেজৰ পৰা তেতিয়া ব্ৰহ্মপুৰলৈ যিটো মই একদম হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ মই সোমাইছোঁহে মানে ধৰি লওক মানে ৰিফ্ৰেছমেণ্ট জাষ্ট কমপ্লিট কৰিছোঁ আৰু আমাৰ নগাঁও কলেজৰ পৰা তেতিয়া যিটো ব্ৰহ্মপুৰ ষ্টেণ্ড মানে নতুন বজাৰ যিটো নতুন বজাৰত যিটো আছিলে ব্ৰহ্মপুৰ ষ্টেণ্ড ৰুমি ৰূপকৰ কাষতে তাৰ পৰা খোজকাঢ়ি যাব লাগে আৰু ৰিক্সাত যোৱাৰ প্ৰশ্ন আমি খোজকাঢ়ি কাঢ়ি যাওঁ আৰু তেতিয়া মানে সেই যিজন ল'ৰাই আমি প্ৰপ'জ কৰিছিলোঁ আমি ইমান কথা নাপাতোঁ কিন্তু কি হয় আগে আগে খোজকাঢ়ি গৈ থাকোঁ ন তেখেত পিছে পিছে আহে আৰু ভাল লাগে আৰু পিছে পিছে আহিছে আৰু ভাল লাগে আৰু এনেকুৱা ধৰণৰ তেনেকৈ দুদিনমান গ'ল এবাৰতো তেওঁ খুব জোৰ কৰিলে যে আমি ৰিক্সাত ফুৰিব যাওঁ
মুগ ইলাই কলে যা যে একো নহয় একো একো এনে যাবি হে করবাত খাবি হে তেটা কুহেলিকা বলি এখন রেস্টুরেন্ট আছেলে তাত মানে একদম ভিড় হই থাকে আর তাত আমি খাবলে যাম আর আমি মানে নুডলস তাতেই মই জীবনত প্রথম নুডলস খাই পাইছো দেই কুহেলিকা আর এতিয়াও যাও তাত খাবলে তালে গলু যাওতে মল প্রথম নার্ভাস ফিল করেছো আর কারণ তেনেকে কোনোদিন মই কারো লগত রিক্সাত বহি যোৱা নাই আর তেও হুকটো পেলাই দিলে হুক তো পেলাই দিয়ার লগে লগে তো আরো একটা বেলেগ ধরনের বাজা এটা কোনে বা দেখে কি বা দেখে ইপিনের পরা ইপিনের পরা গলে বার অফিস সিপিনের পরা গলে পেহির লড়াটো অফিস চারিওফালে মোর চারিওফালে মানুষ মই বিরাট নার্ভাস হলো হওয়ার পিছত মই তারপর ঘুরি আইলো মই সেদিন খাবও নয়লো ভয়তে ঘুরি অহার পিছত মই মানে মোৰ ফ্ৰেণ্ডজনীক একো কোৱা নাই কিন্তু পিছদিনা কলেজ গৈ পেলাই সেই ব্যক্তিজনক মই মানে একদম হাতযোৰ কৰিছোঁ যে বেয়া নাপাব মই আৰু মানে এনেকৈ ঘূৰা ফুৰা কৰিব নোৱাৰিম আপোনালোকে মই বিৰাট ভয় খাইছোঁ দীপাংকৰ মই বুজাব নোৱাৰোঁ তোমাক বিৰাট নাৰ্ভাছ হৈছোঁ যে মই এনেকৈ নোৱাৰিম তেওঁতো বিৰাট খং উঠিলে মোৰ এতিয়াও মনত আছে মানে তেওঁ যদি ইণ্টাৰভিউটো চায় আৰু তেওঁৰ লগত ৰিলেটেড দুই এজনে যদি চায় তাৰে এজন কিন্তু এতিয়া খুব এজন প্ৰতিষ্ঠিত সাংবাদিক মই নাম নলওঁ নয়া কলেজৰে তেওঁ আছিলে সেই গ্ৰুপটোত খুব হাঁহিব কিন্তু এতিয়া দেই একদমতো হাহাকাৰ পৰিস্থিতি তাতে নগাঁও কলেজ আমাৰ এটা নগাঁও কলেজৰ এটা ল'ৰা ছোৱালীখিনি এটা বেলেগ ধৰণৰ দম এটা আছিলেতো আৰু তাতে আমাৰ আটাইতকৈ সন্মানীয় আহোম ছাৰ তেতিয়া আমাৰ প্ৰিন্সিপাল আছিলে তেওঁতোতো একদম বিৰাট খং উঠিছে তেওঁ মানে এনেকুৱা খং যে তেওঁ মানে মোৰ এতিয়াও মনত আছে কিবা এখন দৰ্জাত ধামকৈ মাৰি দিছে মানে দৰ্জাখনৰ মানে গ্লাছখন ভাঙি মানে অদ্ভুত এটা মানে চিটুৱেশ্যন আৰু মই আৰু ভয় খাইছোঁ হে প্ৰভু এইটো এতিয়া ঘৰত যদি এই চিনেৰিয়েটো গৈ পাই এই মই চেছ মোক মাৰি চেছ কৰি দিব মানে মই বেলেগ ধৰণৰ ভয় খাইছোঁ তাৰপিছত তেওঁৰে লগৰ এজন আৰু তেওঁ মই এতিয়া ক'ত আছে নাজানো আহি পেলাই মানে মোক কৈছে আৰু মইতোতো লুকাই দিছোঁ মানে ক'ত লুকাওঁ কি কৰোঁ মানে অদ্ভুত চিটুৱেশ্যন মোক বিচাৰি বিচাৰি কৈছে ভণ্টি এফালে হা এনেকৈ মাতিছে নাম চাম বাদ দিলে আৰু ভণ্টি বুলি মাতিছে মই আহিছোঁ তুমি আমুকৰ লগত ৰিলেশ্যন নাথাকা আমি জোৰ নকৰোঁ ভালকৈ থাকা কিন্তু হায়াৰ ছেকেণ্ডেৰীৰ পৰা যদি ডিগ্ৰীলৈকে তোমাৰ কাৰোবাৰ লগত এফেয়াৰ আমি শুনিলোঁ আৰু দীপাংকৰ তুমি বিশ্বাস নকৰিবা এইটো চবেই জানে মোৰ লগত কলেজত যিখিনি ল'ৰা ছোৱালী এইখিনি চাই আছে তেওঁলোকে ভালকেই জানে সেই ভয়ত মই তাৰপিছত আৰু এজনৰ লগত মোৰ এটা মানে ভাল লগা এটা হৈছিলে মই তেওঁলোকৰ কথা নকওঁ ভাল নট ফ্ৰেণ্ডশ্বিপ পিছৰ পৰ্যায়লৈ আৰু ধৰি ল ডিগ্ৰী পঢ়ি থকা তেতিয়ালৈ অকণমান ডাঙৰ হ'লোতো তেতিয়া সাহস কৰিছোঁ এই দুটা বছৰ পাৰ কৰাৰ পিছত তেওঁক অকণমান চাবলৈ কিন্তু তেতিয়াও এই বস্তুবোৰ যেতিয়া গম পালে গম পোৱাৰ লগে লগেতো খোচা খুচি আৰম্ভ হৈ গ'ল ন কাৰ লগত আছে আশা কি কাৰ লগত ঘূৰিছে আমুক কোন এনেকুৱা ধৰণৰ যেতিয়াই হৈ গ'ল যেতিয়াই কাণত পৰা আৰম্ভ হৈ গ'ল মই লগে লগে চেপ্টাৰটো মুচোঁ নাই মোৰ কাৰণে আকৌ তেওঁ যদি কিবা কাৰণত অপমানিত হয় গতিকে এক প্ৰকাৰ ক'বলৈ গ'লে কলেজৰ জীৱনৰ যিটো এটা কয় ন মাদকতা প্ৰেমৰ সেইটো মোৰ চেছ মই সেই ডে ওৱানতে যি চেছ কৰিলোঁ আৰু এতিয়াও মই যেতিয়া মোৰ পিছৰ পৰ্যায়ত মানে ৰং বসন্ত উৎসৱত যাওঁতে এতিয়া সেই পাৰ্চনজনক মই পাইছোঁ পাইছোঁ আৰু তেওঁৰ ৱাইফক তেওঁ এই কথাকেইটা কৈছে আৰু ৱাইফে মোৰ লগত কথা পাতি খুব হাঁহিছে মানে আমি খুব হাঁহিছোঁ সেইদিনা আচলতে এইবোৰ একোটা একোটা মেমৰি এটা মেমৰি আমিতো তেতিয়া ভালপোৱা কি বুজিয়ে পোৱা নাছিলোঁ কিন্তু চিৰিয়াছলি দীপাংকৰ এইটো কথা মই আগতে কোনো ইণ্টাৰভিউত কৈ পোৱা নাই ফাৰ্ষ্ট টাইম মোৰ সৈতে শ্বেয়াৰ কৰিলে মানে সঁচাকে মোৰো বহুত ভাল লাগিলে এটা হেৰি নিচিনা লাগি গৈছে আমাৰ যেনেকৈ হিন্দী ফিল্ম চাওঁ তেনেকুৱা লাগি গৈছে মোৰ এতিয়াও ভাবিলে লাগে মানে মানে আই ভণ্টি এফালে হা এনেকৈ যেতিয়া মাতিছিলে তুমি ভাল নোপোৱা নাই নালাগে হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ পৰা ডিগ্ৰীলৈকে যদি তুমি কাৰোবাক ভাল পোৱা সেই কথাটো মই জীৱনত পাহৰিব নোৱাৰোঁ এইটো মই জীৱনত পাহৰিব নোৱাৰোঁ কিন্তু এটা কথা ভাবি ভাল লাগে যে ল'ৰা মানে যি ল'ৰা ফ্ৰেণ্ডছ তেওঁলোকৰ যিটো গ্ৰুপ এতিয়া ভাবি ভাল লাগে কিমান একতা মানে কিমান পেইনটো ফিল কৰিছে মানে এইজন ল'ৰাৰ তেওঁলোকে সেই পেইনতেইটো আহি কথাখিনি কৈছে এতিয়া তেওঁলোকক লগ পালে খুব হাঁহো এইটো কথা